চুলি নাবান্ধিবা যজ্ঞখিনি কাল ভুজংগৰ দৰে বিয়পি পৰক তোমাৰ কেশৰ মেঘালী তাৰেই ছায়াত ঢাক খাই যাওক জোন তৰা আৰু বেলি চুলি নাবান্ধিবা যজ্ঞখিনি অগ্নিসম্ভৱা নয়নত লোৱা প্ৰলয় শিখাৰ তীৰ অগ্নিকণিকা বৰশী খৰক দুটি নয়নৰ নীৰ মুক্ত কেশেৰে পিছত বান্ধিবা কাল খাপ যেন বেনি এতিয়া চুলি নাবান্ধিবা যজ্ঞখিনি ৰুক্ষ কেশত তেজ সানি ল'বা এইটো তোমাৰ পণ পাঞ্চজন্যৰ মাত শুনা নাই দেৱদত্তও বাজি উঠা নাই হয়তো হ'বও পাৰে কৌৰৱ সেনাৰ নিধনৰ বাবে মিলা নাই মহাক্ষণ পঞ্চপতিৰ অনাথিনী প্ৰিয়া চুলিৰ ছায়াত মুখ লুকুৱাই ভীৰু পাণ্ডৱক ঢাকিবলৈ দিয়া লাজ ধৰ্মপুত্ৰ নীতিৰ অধীন পাৰ্থৰো আজি বৃহন্ন লাৱেশ বীৰ বৃকুদৰ হয়তো ভোগত মগ্ন মাতৃতনয় নামেই নল'বা কুমলীয়া দেহি তেজৰ কথাত হয়তো খাইছে ভয় যজ্ঞখিনি সহায় নালাগে কাৰো চুলিৰ মেঘত ধুমুহা নামক মেঘগৰ্জন বিদ্যুৎ জ্বলি হস্তিনাপুৰৰ সোণৰ কাৰেং ধূলি হৈ মিলি যাওক আমাৰ বুকুৰে বগাই আহিছে তোমাৰ প্ৰাণৰ তেজৰ তৃষ্ণা দুঃশাসনৰ তেজ বহুত সহিলোঁ দুখ অপমান বহুত দেখিলোঁ নীতিৰ কামত অত্যাচাৰৰ নীতি এতিয়া লভিছে আমাৰ নদীয়ে উভতি বোৱাৰ গতি যজ্ঞখিনি কৌৰৱ সেনাৰ কিৰিলিৰ মাত এতিয়াও শুনি আছোঁ অন্ধৰাজাৰ ৰাজহাউলিত মৰণৰ পাশা খেল ভীৰু পুৰুষৰ পণ হৈ আমি বহুত সহিলোঁ ক্লেশ এতিয়া তাকেই ঘূৰাই দিয়াৰ ক্ষণ মুকলি চুলিত শোণিত সনাৰ ৰক্তিম আয়োজন একেলগে আমি তেজেৰে বোলাম কাল খাপ যেন বেনি এতিয়া চুলি নাবান্ধিবা যজ্ঞখিনি